kor apnalo sokole bhale ase so aji hoise mor ekdom favorite makeup artist limpi bar juron so tate ite jabole ulaisu aru goye asu aro kali hoise bia main bia so habilo aji pore blog tu arambho kori diu aro apnalokoko dekhuau jehetu enuka bia blog moi beshi upload nokorue last mor dadar engagement or video tu apnaloke bahut khini moram dise saise so hekene habilo aji eta bia blog banau aro jodi apnaloke amar video tu prothom baro kane sai ase then subscribe kori di jabo aro jodi already korise then thank you. Mur monor botora pothialu tumale tumi adorilo ma paru botora ki je buku e ahi palu joronot nije makeup korisa na maja bhal lagise ina so limpi ba jehetu makeup artist hoy so bai nije makeup korise aru bahut dhuniya lagise apunaloke comment boxot janabosol kenuka lagise bag তার পিছত ইয়া দেখিব পাইছে জুরন দিবলে আহি গল ডরা ঘৰৰ সকলো মানুহ আৰু এটা জুরন দি আছে সো জিমানখিনি পাৰো দেখুৱাই গৈছৰ নিয়মবোৰ তাৰে মাজতে আমি চা খাব আহি গলো চা খাই মেলি দেখিলো কইনা পুৰা ড্ৰেছ চেঞ্জ কৰি ললে যেহেতু এটা ডরা আহি পালে হেন্দুৰ আৰু ৰিং পিন্ধাব তার পিছতে ভাত খাবলে আহিলো আৰু ভাত খোৱাটো আমাৰ ভিডিও কৰিব নোৱাৰিলো আৰু বাকি সব আইটেমছে আছিল খানাত কইনা বাকি কালি লগ পাইছো ৰুপিয়া So আজি হৈছে নেক্সট ডে আৰু এসা কোন আহিছে মোৰ ঘৰত পূজা সো আজি বিয়াত যাম আমি তাৰ আগত ইয়া পূজাই বুলে লালসা আৰু ব্ৰেড খাব সো ইয়া খাই আছে আমি পিছে কলেজৰ পৰা বাহিৰে বাহিৰে আহিছো মানে ৰাতি পাইন কলেজ গলো সো কলেজ গৈ একলগে আমি আহি গলো আৰু এটা ইভিনিং ইটা আছে এটা ইভিনিং আমি পুৰা ৰেডি হম আৰু সো পূজাই কৈছে তাই বোলে বহুত দিনৰ মূৰত চাহ খাইছে মানে হোষ্টেলত যেহেতু থাকে ন সো হোষ্টেলৰ খানা কথাটো জেনে চাহ দিয়ে ন চাহ দিয়ে কিন্তু মই নাখাওঁ তাতে মানে এনে ইভিনিং টাইম কবাত বাহিৰতে খোৱা যায় আৰু হয়নে অ কিন্তু চাহ এটা মানে মই বাহিৰত ইমান ভাল নাপাওঁ সো মোৰ ঘৰত খাইছে তাই বহুত সুখী আৰু সো এতিয়া আমি চাহ পানী এবোৰ খাই ৰেডি হম আৰু আপোনালোককো দেখুৱাই আছো আপোনালোক এক্সাইটেড নানে আমি কি পিন্ধিম আজি মেখেলা চাদৰে পিন্ধিম ফাৰ্ষ্ট ভাবিছিলোঁ শাড়ী পিন্ধিম বুলি বাট শাড়ী মোৰ পচন্দৰ নাপালোঁ চ' সেইকাৰণে মেখেলা চাদৰে পিন্ধিম আৰু মেখেলা চাদৰো পিন্ধিম মোৰ একদম ফেভৰেট ডিজাইনাৰ আপোনালোকে জানে মই বেছি প্ৰায় মানে তেখেতৰে কাপোৰ পিন্ধোঁ যোনটো নাম হৈছে কে জি ক্ৰিয়েশ্যন ইনষ্টাগ্ৰাম পেজটোৰ নাম চ' এইযোৰ ৰেড কালাৰ মেখেলা চাদৰ পিন্ধিব পূজা মেডামে এইখন মেখেলা মানে চাদৰখন চ' এইখন হৈছে মেখেলা আৰু এইটো ব্লাউজ ব্লাউজটো পুৰা ধুনীয়াকৈ চিলাইছে কেনেকুৱা লাগিছে তোমাক কাপোৰযোৰ বহুত বেছি ভাল পিন্ধি পেলাই দেখাম আপোনালোকক ইয়েছ এতিয়া আমি জুৱেলাৰী চাই আছো মেচিং কি পিন্ধো এইটো মিলিব কিন্তু দেই মিলি ল'লেও চাদৰখন না ভাল লাগিছে আৰু এইটো জুৱেলাৰী মই মানে ডিঙিত একো নিপিন্ধো অনলি মাংটিকা ভাবিছোঁ পিন্ধিম আৰু ইয়াৰ ইয়াৰিং মানে মই বেছি হেভি মানে কৰি ভাল নাপাওঁ চ' চিম্পল থাকিয়ে ভাল পাওঁ যিহেতু চ' চিম্পলে ভাবিছোঁ ময়ো অনলি এইটো মাংটিকাটো আনিছিলোঁ আৰু এই দুটা কাণফুলি আৰু পূজা মেডামক কৈছোঁ যে তুমি এইটো পিন্ধা এটা ভাল লাগিব পাৰে যদি এইটো ইচ্ছা যোৱা নাই ইয়াৰিং এযোৰ পিন্ধা বা ইয়াৰে এযোৰ ইয়াৰিং আৰু এইটো পিন্ধিব পাৰা যদি নিবা মাংটিকাটো দেখুৱাচোন তুমিও যে আনিছিলা এইখিনি বাৰু কে জি ক্ৰিয়েশ্যনৰে অঁ চ' এইখিনি চবখিনি কে জি ক্ৰিয়েশ্যনৰ হয় একবাৰ প্ৰমোশ্যন কৰি দিলোঁ আৰু আমাৰ মৰমৰ কৰবী বৰ্মাজনীৰ আৰু নাম্বাৰটো স্ক্ৰীণত দি দিছোঁ এইটো নাম্বাৰত কণ্টেক্ট কৰিব আপোনালোকে মানে জুৱেলাৰী
হক বা ওয়েস্টার্ন ড্রেস লেহেঙ্গাস মেখেলা সাদর পাটর মেখেলা সাদর মিক্স পাট সব পাবো আর বিচারিলে কিনিব পারিব বা রেন্টত বিচারিলে রেন্টতো দিয়ে দিব তেখেতে সো গাইস আমি পুরা রেডি হয়ে গলো বাকি ফুল লুকটো তাত গৈ দেখুৱাম সো এনে চাও আৰু নরমাল মানে সরু মানে অকনমান মেকআপ করেছো আর বেশি মেকআপ করা না যেহেতু মেকআপ আর্টিস্ট নাই এবার মন লগত আর পূজা এবার অকনমান মেকআপ করেছে কেতবা লাগিছে দুজনিক জানাবো বাকি ফুল লুকটো তাত দেখো এসো না ভাল লাগিছে মজা এ আমার কইনা জানিতে চোৱা মন ভৰে দূৰণিৰে তৰাতি সেজে জুৰিলেহি আজি মনে মনে হৃদয়ত কি যে বুকু ভৰে বুকু ভৰে কইনা কইনাৰ পৰা নাচিব মন গৈ আছে গাইছ এনে নে চাউণ্ড বক্স আনিব দি আছে ভিতৰত সো গাইজ কপিরাইট ইস্যুর কারণে অকমান মিউজিকখিনি স্পিডি করে দিছো আর মাঝে মাঝে অকমান বারো মানে নর্মাল করে দিম
আমি পুরা নাছিলু আৰু ডৰা আহাৰ আগতে সোৱালি কেজনিয়ে আৰু কইনাজনীক দেখুৱালুৱে পুরা নাছিছে বায়ো যেহেতু বায়ো পুরা নাছি ভাল পায় ড্যান্সার হয় সো ভাল লাগিলে সবে এনজয় কৰিলু আৰু আপোনালোককো দেখুৱালু ব্লগটো চাই যদি ভাল পাইছে দেন লাইক শেয়ার কমেন্ট এণ্ড মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি যাব দেই আকো লগ পাম মোৰ নেক্সট ভিডিঅ' টিল দেন বাই বাই এণ্ড টেক কেয়াৰ